হ্যালো ফ্রেন্ডস, সব এপ্লাই ইউটিউব চ্যানেলটোলৈ স্বাগতম জানাইছো। বন্ধুসকল, অঙ্গনাবাদীত নতুনকৈ ভেকেন্সি হৈছে। ইয়াতে বৰ্তমান সময়ছোৱাত কৰোণা লকডাউনৰ ফলত সকলো ধৰণৰ চাকৰিৰ ক্ষেত্ৰত বাধাৰ সৃষ্টি হৈছে। এই ক্ষেত্ৰত কোনো ধৰণৰ নিয়ুক্তি প্ৰক্ৰিয়া চলা নাই বৰ্তমান সময়ছোৱাত, কিন্তু এই ক্ষেত্ৰত অঙ্গনাবাদীত নতুনকৈ ভেকেন্সি মুকলি হৈছে। ইয়াতে আপোনালোকে নিজৰ গাঁৱতে চাকৰি কৰিব পাৰিব। যদি আপুনি এই ক্ষেত্ৰত আবেদন কৰিব বিচাৰিছে, তেতিয়াহ'লে আপোনালোকে আবেদন কৰিব পাৰিব। ইয়াতে পুৰুষ মহিলা সকলোৱে আবেদন কৰিব পাৰিব। ইয়াতে অংগনাবাদীত প্ৰথমতে মহিলাসকলেহে আবেদন কৰিব পাৰিছিল, কিন্তু এইবাৰ যিটো নতুনকৈ ন'টিফিকেশ্যন আহিছে কেন্দ্ৰীয় চৰকাৰৰ পৰা, এই চাকৰিটো আপোনালোকে প্ৰথমতে কেন্দ্ৰীয় চৰকাৰৰ অধীনত পাব। প্ৰথমতে আপোনালোকে যিকোনো ঠাইত জব কৰিব পাৰিব, অসমতে নহয় অসমৰ বাহিৰতো জব পাব পাৰে। কিন্তু আপোনালোকে জব পোৱাৰ পিছত আপোনালোকে নিজৰ ডিষ্ট্ৰিক্টলৈ অথবা নিজৰ ঠাইলৈ ট্ৰান্সফাৰ হৈ আহিব পাৰিব। ইয়াতে আপোনালোকে নিজৰ গাঁৱতে চাকৰি লাভ কৰিব। ইয়াতে সকলো ৰাজ্যৰ নাম উল্লেখ কৰা আছে। ইয়াতে আপোনালোকৰ অসমত কিমান আছে, তাৰপিছত বিহাৰত কিমান আছে, ৱেষ্ট বেংগলত কিমান আছে, সকলোবোৰ ৰাজ্যৰ লিষ্ট ইয়াতে দিয়া আছে। আপোনালোকে ভিডিঅ'টোত সবিশেষ ন'টিফিকেশ্যনটোত দেখিবলৈ পাব। ইয়াতে আপোনালোকে কি কি যোগ্যতা লাগিব, তাৰপিছত ইয়াতে কি কি ডকুমেণ্ট ছাবমিট কৰিব লাগিব, তাৰপিছত আপোনালোকে জব পোৱাৰ পিছত কিমানকৈ চেলাৰি পাব প্ৰথম অৱস্থাত, আপোনালোকৰ যিটো চাকৰি দিয়া হ'ব অংগনাবাদীৰ ক্ষেত্ৰত, এই ক্ষেত্ৰত এই চাকৰিটো হৈছে এটা টেম্পৰাৰী চাকৰি, কিন্তু এই চাকৰিটো আপোনালোকে পাৰ্মানেণ্ট হিচাপে ল'ব পাৰিব ভৱিষ্যতে। এই ক্ষেত্ৰত কেন্দ্ৰীয় চৰকাৰে বিশেষকৈ ন'টিফিকেশ্যনত গুৰুত্বপূৰ্ণ কিছুমান কথা উল্লেখ কৰা আছে। এই ক্ষেত্ৰত আপোনালোকে ভিডিঅ'টো অতি মনোযোগেৰে শেষলৈকে চাই ল'ব। ভিডিঅ'টো চাই ভাল লাগিলে লাইক কৰি বন্ধুসকলৰ সৈতে বেছি বেছিকৈ শ্বেয়াৰ কৰিব। গতিকে হওক, বেছি অনুষ্ঠানকৈ যিটো ন'টিফিকেশ্যন আহিছে অংগনাবাদী চাকৰিৰ ক্ষেত্ৰত আৰম্ভ কৰোঁ। এনেধৰণৰ ভিডিঅ'সমূহ পাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰক, লগতে থকা বেল আইকনটো প্ৰেছ কৰক। বেল আইকনটো প্ৰেছ কৰাৰ লগে লগে ওপৰত চাব, এটা বেল আইকন আহিছে, ইয়াতে প্ৰেছ কৰি দিয়ক। বেল আইকনটো প্ৰেছ কৰিলে আপোনালোকে ভিডিঅ'সমূহ নিয়মিতভাৱে পাই থাকিব। যদি কোনোবাই এতিয়ালৈকে বেল আইকনটো প্ৰেছ কৰা নাই, সোনকালে প্ৰেছ কৰি লওক। ধন্যবাদ। বন্ধুসকল, যিটো নতুনকৈ ন'টিফিকেশ্যন আহিছে অংগনবাদী চাকৰিৰ ক্ষেত্ৰত, ইয়াতে আপোনালোকে দেখিবলৈ পাইছে মহিলা এবং বাল বিকাশ মন্ত্ৰালয়ৰ অফিচিয়েল ৱেবছাইটত এনেধৰণে উল্লেখ কৰিছে, যিহেতু 2020 চনত অংগনবাদী নতুনকৈ ভৰ্তি হ'বলৈ গৈ আছে, বহুত দিনৰ পৰা অংগনবাদীত কোনো ধৰণৰ চাকৰি এপ্লাই হোৱা নাই বা কোনো ধৰণৰ চাকৰি দিয়া হোৱা নাই অংগনবাদীৰ ক্ষেত্ৰত, কিন্তু এইবাৰ 2020 চনত এইবাৰ অংগনবাদীত পুৰুষ আৰু মহিলা দুয়োকে ইয়াত এপ্লাই কৰাৰ সুযোগ আহিছে। ইয়াতে দেখিবলৈ পাইছে মহিলা পুৰুষ দুৰুণকে লিয়ে ভৰ্তি আগে বেতন, ইয়াতে আপোনালোকে প্ৰথমতে 28,000 টকা পাৰ মান্থ পাব। যোগ্যতা লাগিব 8 পাছ 10 পাছ 12 পাছ। ইয়াতে আপোনালোকৰ পদৰ সংখ্যা হৈছে 42,000। বিনা পৰীক্ষা, ইয়াতে আপোনালোকে কোনো ধৰণৰ ৰিটেন টেষ্ট অথবা মেৰিট টেষ্ট দিব নালাগে। ইয়াতে আপোনালোকে ডাইৰেক্ট আপোনালোকৰ যিটো যোগ্যতা আছে, আপোনালোকে 8 পাছ হ'ব লাগিব মিনিমাম। তাৰপিছত আপোনালোকে যদি হায়াৰ ছেকেণ্ডেৰী পাছ কৰিছে, তেতিয়াহ'লে আপোনালোকে ইয়াতে জবটো অতি ভালধৰণে পাব পাৰিব। ইয়াতে আপোনালোকক প্ৰাধান্য দিয়া হ'ব যিসকলে হায়াৰ ছেকেণ্ডেৰী পাছ কৰিছে তেওঁলোকক। ইয়াতে আপুনি যদি 8 পাছ কৰা আছে, তেতিয়াহ'লে আপোনালোকে ইয়াতে পদ অনুযায়ী চাকৰি পাব। যিটো অফিচিয়েল ন'টিফিকেশ্যন হয় ইয়াতে আপোনালোকে দেখিবলৈ পাইছে, এইটো হৈছে অফিচিয়েল ন'টিফিকেশ্যন, জাষ্ট ৰিলিজ হৈছে আপোনালোকৰ বাবে। ইয়াতে ভাৰতৰ সকলো ৰাজ্যৰ বাবে ইয়াতে মুকলি হৈছে অংগনবাদীৰ ক্ষেত্ৰত। অলগ পদং খেলি অলগ অলগ চয়ন প্ৰক্ৰিয়া। ইয়াতে আপোনালোকক 3টা বিভাগত চাকৰি দিয়া হ'ব। আপোনালোকৰ যিটো 3টা বিভাগ দিয়া হ'ব, এই ক্ষেত্ৰত আপোনালোকে ন'টিফিকেশ্যনটো দেখিবলৈ পাব, তথা এই ন'টিফিকেশ্যনটো আপোনালোকে কেনেকৈ পাব, কেনেকৈ ডাউনলোড কৰি ল'ব এই ন'টিফিকেশ্যনটো, তাৰপিছত এই ফৰ্মটো আপোনালোকে ফিল আপ কৰিব লাগিব। এই ফৰ্মটো ফিল আপ কৰাৰ পিছতে আপোনালোকৰ বাবে এটা কল লেটাৰ আহিব পোষ্ট অফিচৰ জৰিয়তে। তাৰপিছত আপোনালোকে আপোনালোকৰ ৰিটেন টেষ্ট অথবা যিটো টেষ্ট লোৱা হ'ব, যিকোনো এটা টেষ্ট লোৱা হ'ব মুঠতে, আপোনালোকে সেই টেষ্টটো দিব লাগিব। ইয়াতে আপোনালোকে পদৰ নাম দেখিবলৈ পাইছে সহায়ক কাৰ্যকৰ্তা ছুপাৰভাইজাৰ, পদৰ সংখ্যা হৈছে 42,000। ইয়াতে আপোনালোকে অল ইণ্ডিয়া বেচিছত জব লাভ কৰিব, এইটো হৈছে এটা ফৰ্ম। এই ফৰ্মটো আপোনালোকে ফিল আপ কৰিব লাগিব। ইয়াতে আপোনালোকৰ ডিষ্ট্ৰিক্টৰ নাম লিখিব লাগিব, গাঁৱৰ নাম লিখিব লাগিব, আপুনি কোনটো জিলাৰ পৰা বিলং কৰি আছে, বসবাস কৰি আছে, সেইটো জিলাৰ নাম ইয়াতে উল্লেখ কৰিব লাগিব। তাৰপিছত ইয়াতে অংগনবাদী পদৰ যিটো বিৱৰণ, সেই বিৱৰণটো ইয়াতে দেখিবলৈ পাইছে অংগনবাদী সহায়িকা, এই ক্ষেত্ৰত আপোনালোকে 18,000কৈ চেলাৰি পাব। অংগনবাদী কাৰ্যকৰ্তা যিসকলে হ'ব তেওঁলোকে 12,000কৈ পাব। যিসকলে অংগনবাদী ছুপাৰভাইজাৰ তেওঁলোকে ইয়াতে 12,000কৈ টকা লাভ কৰিব। ইয়াতে যিসকলে হায়াৰ ছেকেণ্ডেৰী পাছ কৰিছে, আগতে উল্লেখ কৰা আছে, তেওঁলোকে ইয়াতে প্ৰাধান্য লাভ। আপোনালোকে দেখিবলৈ পাইছে বিভিন্ন পদং কেলিয়ে শৈক্ষিক যোগ্যতা, ইয়াতে আপোনালোকক আগতে কোৱা হৈছে অংগনবাদী সহায়িকা পদৰ বাবে 8 পাছ লাগিব মিনিমাম, অংগনবাদী কাৰ্যকৰ্তাৰ বাবে লাগিব 10 পাছ, তাৰপিছত অংগনবাদী ছুপাৰভাইজাৰসকলে 12 পাছ কৰা হ'ব লাগিব। ইয়াতে ছুপাৰভাইজাৰসকলে ইয়াতে অংগনবাদী যিটো প্ৰাধান্য দিয়া হ'ব, তেওঁলোকক ইয়াতে প্ৰাধান্য দিয়া হ'ব, যিহেতু ইয়াতে শৈক্ষিক যোগ্যতা বেছি তেওঁলোকৰ, সেইবাবে ইয়াতে 12 পাছ কৰাসকলে শৈক্ষিক যোগ্যতা হিচাপে বেছিকৈ প্ৰাধান্য লাগিব, তথা তেওঁলোকে ইয়াতে চেলাৰি বেছিকৈ পাব। তাৰপিছত ইয়াতে আপোনালোকে তলত দেখিবলৈ পাইছে আপোনালোকৰ ৰাজ্যৰ নাম, ইয়াতে সকলোবোৰ ৰাজ্যৰ নাম দিয়া আছে, আপোনালোকে দেখিবলৈ পাব, স্ক্ৰীনশ্বট মাৰি লৈ আপোনালোকে চাব পাৰিব।
ইয়াতে বিভিন্ন পদাংশী আয়ুসীমা, ইয়াতে আপোনালোকৰ আয়ুসীমা কিমান লাগিব? ইয়াতে অঙ্গনবাদী সহায়িকাৰ ক্ষেত্ৰত 18 বছৰৰ পৰা আৰম্ভ কৰি 40 বছৰ হ'ব লাগিব। তাৰপিছত অঙ্গনবাদী কাৰ্যকৰ্তাত যিসকলে জব কৰিম বুলি আশা কৰিছে তেওঁলোকে ইয়াতে 18 বছৰৰ পৰা 35 বছৰ বয়সৰ ভিতৰত হ'ব লাগিব। অঙ্গনবাদী চুপাৰভাইজাৰ যিসকলে হ'ব বিচাৰিছে তেওঁলোকে ইয়াতে 18 বছৰৰ পৰা 35 বছৰ বয়সৰ ভিতৰত হ'ব লাগিব। যিসকল কেণ্ডিডেট ইয়াতে OBC SC ST যিসকলে আছে তেওঁলোকে ইয়াতে কিছুমান যিটো এজ লিমিটেশ্যন দিয়া আছে সেই এজ লিমিটেশ্যনৰ ক্ষেত্ৰত মানে বয়সৰ যিটো সময়সীমা ধাৰ্য কৰা হৈছে ইয়াতে আপোনালোকে 5 বছৰলৈকে ছুট পাব, মানে 5 বছৰলৈকে ইয়াতে ৰিলেক্সেশ্যন পাব। ইয়াতে দেখিবলৈ পাইছে মহিলা আৰু পুৰুষ সকলোৱে ইয়াতে আবেদন কৰাৰ বাবে এটা সুবিধা ঘোষণা কৰিছে। 5 বছৰলৈকে ইয়াতে যিসকলে ST SC OBC তেওঁলোকে ইয়াতে 5 বছৰলৈকে ছুট পাব। তাৰপিছত তলত দেখিবলৈ পাইছে বিভিন্ন পদক লৈ চয়ন প্ৰক্ৰিয়া। ইয়াতে যিটো চয়ন প্ৰক্ৰিয়া মানে ছিলেকশ্যন প্ৰচেছ কৰা হ'ব অংগনবাদী এইবাৰ, ইয়াতে আপোনালোকে বিভিন্ন পদৰ ক্ষেত্ৰত বিভিন্ন ধৰণে কৰা হ'ব। ইয়াতে অংগনবাদী সহায়িকাৰ ক্ষেত্ৰত AP K 35 চন অৰ স্বাস্থ্যাক্ষৰ কি আধাৰ পৰ ইয়াতে যিসকলে অংগনবাদী সহায়িকাত জব কৰিব তেওঁলোকে ইয়াতে 8 পাছ কৰাৰ লগতে ইয়াতে এটা ৰিটেন টেষ্ট সৰুকৈ পতা হ'ব। তাৰপিছত ইয়াতে অংগনবাদী কাৰ্যকৰ্তাসকলে 10% অৰ আধাৰ পৰ ইয়াতে আপোনালোকে যিসকলে অংগনবাদী কাৰ্যকৰ্তা হ'ব তেওঁলোকে ইয়াতে 10 পাছ কৰাৰ পিছত ইয়াতে এটা ৰিটেন টেষ্ট সৰুকৈ অনুষ্ঠিত কৰা হ'ব। তাৰপিছত ইয়াতে অফিচিয়েল ন'টিফিকেশ্যনটোত বিশেষ উল্লেখ কৰা আছে ইয়াতে জিলা অনুযায়ী, তাৰপিছত ইয়াতে ডিষ্ট্ৰিক্ট অনুযায়ী, তাৰপিছত আপোনালোকৰ যিটো ৰাজ্য সেই ৰাজ্য অনুযায়ী আপোনালোকে যিটো ভেকেঞ্চি আহিছে সেই ভেকেঞ্চিটো ইয়াতে দেখিবলৈ পাব। তাৰপিছত ইয়াতে আপোনালোকে কেনেকৈ আবেদন কৰিব লাগিব, এই ক্ষেত্ৰত আবেদন কৰণে কি প্ৰক্ৰিয়া, অংগনবাদী সহায়িকা এপ্লাই ফৰ্ম ভৰণে কে লিয়ে গ্ৰাম পঞ্চায়ত অ' সৰপঞ্চ কে স্বাস্থ্যাক্ষৰ কৰণে কে বাদ তহচিল মেজ জমা কৰণে হ'গে। ইয়াতে আপোনালোকে পোষ্ট অফিচত এটা ফৰ্ম ফিল আপ কৰাৰ পিছত এই ফৰ্মটো পোষ্ট অফিচৰ জৰিয়তে আপোনালোকে ফিল আপ কৰি দিব পাৰিব, অথবা যদি আপুনি ইয়াতে অনলাইনত আবেদন কৰিব বিচাৰিছে তেতিয়াহ'লে আপোনালোকে ইয়াতে অনলাইনত আবেদন কৰিব পাৰিব। ইয়াতে যিটো এপ্লাই কৰাৰ বাবে অফিচিয়েল ৱেবছাইট দিয়া আছে আপোনালোকে সেই ৱেবছাইটটো ইয়াতে পাই যাব। ইয়াতে তলত দেখিবলৈ পাইছে আবেদন কৰণে কি তিথি, ইয়াতে আপোনালোকৰ বিভিন্ন পদ আবেদন শুল্ক, ইয়াতে আপোনালোকৰ অংগনবাদীৰ ক্ষেত্ৰত ফিজ ফ্ৰী, অংগনবাদী যিসকলে সহায়িকা পদত আবেদন কৰিব তেওঁলোকৰ বাবে ফিজটো ফ্ৰী কৰা হৈছে, অংগনবাদী কাৰ্যকৰ্তাসকলৰ বাবে ফিজ ফ্ৰী, অংগনবাদী চুপাৰভাইজাৰসকলৰ বাবে 50 টকাকৈ পে'মেণ্ট কৰিব লাগিব। এই ক্ষেত্ৰত OBC ST মহিলাসকল তথা পুৰুষসকলে ইয়াতে আপোনালোকে বিশেষকৈ সুবিধা লাভ কৰিব। তাৰপিছত ইয়াতে তলত অফিচিয়েল ৱেবছাইটটো দেখিবলৈ পাইছে, এইটো ৱেবছাইটত গৈ আপোনালোকে এপ্লাই কৰিব পাৰিব। ইয়াতে তলত দেখিবলৈ পাইছে আবেদন কৰণে কি তিথি, ইয়াতে আপোনালোকৰ 28 আগষ্টৰ পৰা আপোনালোকৰ অনলাইন প্ৰক্ৰিয়া আৰম্ভ হৈ যাব। তাৰপিছত আপোনালোকে 28 যিটো আগন্তক মাহ আছে সেই আগন্তক মাহৰ 28 তাৰিখত আপোনালোকে এপ্লাই কৰি শেষ কৰিব লাগিব। ইয়াতে মুঠতে 1 মাহ ধাৰ্য কৰা হৈছে এপ্লাই কৰাৰ ক্ষেত্ৰত। এইটো ৱেবছাইট আপোনালোকে যিকোনো কাগজত লিখি ল'ব পাৰে, www.govt.in এইটো ৱেবছাইটৰ গৈ আপোনালোকে এপ্লাই কৰি দিব লাগিব। গতিকে বন্ধুসকল, ভিডিঅ'টো বেছি বেছিকৈ শ্বেয়াৰ কৰিব যিসকলে ইয়াতে অংগনবাদী চাকৰি কৰিম বুলি আশা কৰিছে। গতিকে ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ।